এশিয়া কাপত পাকিস্তানক পরাস্ত কৰি ভাৰতৰ সুন্দৰ আৰম্ভণি পাকিস্তানক 5 উইকেটত পরাস্ত করিলে ভাৰতে এশিয়া কাপত জয়ৰে অভিযান আৰম্ভ কৰিলে টিম ইণ্ডিয়াই প্ৰথমে বেট ধৰি আটাইকেইটা উইকেট হেৰুৱাই 147 ৰান সংগ্ৰহ কৰে পাকিস্তানে 19 অভাৰ 4টা বলত 5 উইকেট হেৰুৱাই লক্ষ্যত উপনীত হয় ভাৰত ভাৰতৰ হৈ কোহলিৰ 35 জাদেজাৰ 35 ৰান সংগ্ৰহ পাণ্ডিয়াই কৰে 33 ৰান ভুৱনেশ্বৰ কুমাৰে দখল কৰে 4টা উইকেট পাণ্ডিয়াই দখল কৰে 3টা কৈ উইকেট ভাৰতে অন্তিম অভাৰত 2টা বল বাকী থকা অৱস্থাত 5টা উইকেট হেৰুৱাই বিজয় লক্ষ্যত উপনীত হবলৈ সক্ষম হয় আজি মহাপুৰুষ শ্ৰী শংকৰদেৱৰ তিৰুভাৱ তিথি আজি তিৰুভাৱ তিথি উপলক্ষে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰতো গুৰুজনাৰ নামেৰে এতিয়া মুখৰিত হৈছে চৌদিশ পুৱাৰে পুৰা নামঘৰত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা শ শ ভক্তিপ্ৰাণ ৰাইজৰ সমাগম হৈছে গুৰুজনাৰ নামৰ ধ্বনিৰে মুখৰিত হৈছে শ্ৰী শ্ৰী আঠখেলীয়া বৰনামঘৰ জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথিৰ বৰ্ণাঢ্য আড়ম্বৰপূৰ্ণ আয়োজন আঠখেলীয়া বৰনামঘৰত আৰু এইখিনি মুহূৰ্তত আঠখেলীয়া বৰনামঘৰত উপস্থিত আছে আমাৰ সাংবাদিক আনমোল যাদৱ আনমোল সংযুক্ত হৈছোঁ আপোনাৰ সৈতে আঠখেলীয়া নামঘৰত আজি কেনেদৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথিৰ আয়োজন কৰা হৈছে সামগ্ৰিক পৰিৱেশ আপোনাৰ জৰিয়তে দেখুৱাম আমাৰ দৰ্শকসকলক আনমোল হয় জয়ন্ত আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি এই তিৰুভাৱ তিথি উপলক্ষে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ আগমন হৈছে কাৰণ গুৰুজনাৰ আশীষ ল'বলৈ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত আহি ভক্ত উপস্থিত হৈছে যেনে এটা কথা উল্লেখ কৰি থওঁ ইয়াতে খন্তেক সময়ৰ পিছতে অসমৰ কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়া আশীষ ল'বলৈ মহাপুৰুষ শ্ৰী শংকৰদেৱৰ শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত উপস্থিত হ'ব মই সামগ্ৰিক পৰিৱেশটো দেখুৱাই লওঁ এনেদৰে ভক্তপ্ৰাণ ৰাইজ আহি পিনি পুৱা ভাগৰ পৰা উপস্থিত হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে আহি উপস্থিত হৈছে তেওঁলোকৰ ওচৰলৈ যাম মই তেওঁলোকৰ পৰা মন্তব্য ল'ম আৰু মই সামগ্ৰিক দৃশ্যটো প্ৰথমতে News18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক দেখুৱাই লওঁ অতি সুন্দৰ পৰিৱেশ জয়ন্ত কাৰণ এই গুৰুজনাৰ আশীষ ল'বলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাইজসকল আহিছে মোৰ লগত ভক্তপ্ৰাণ ৰাইজসকল আছে তেওঁৰ পৰা দুআষাৰ ল'ম দাদা আপুনি ক'ৰ পৰা আহিছে মই বেঙেনা খোৱা আপুনি 7:30 আহিছো মই ভিতৰলৈ সোমাই যাম জয়ন্ত এনেদৰে অতি সুন্দৰ মুহূৰ্ত তেওঁলোকৰ কমিটি কৰ্ণাৰ কমিটিৰ বিষয়ববীসকল আছে অতি সুন্দৰ মুহূৰ্ত অকণমান দাদা অকণ আপোনাৰ মন্তব্য ল'ম আপুনি গুৰুজনাৰ আজি তিৰুভাৱ তিথি আৰু ৰাতিপুৱা 4 বজাৰ পৰাই যথেষ্ট সংখ্যক সেউকী ভিৰ হৈছে আমি আশা কৰিছোঁ আজি দিনটো সন্ধ্যা 10-11 বজালৈকে সেউকীৰ ভিৰ হ'ব আহিয়ে থাকিব গতিকে আমি তেখেতসকলক শুশ্ৰূষা কৰিবৰ বাবে আমি কৰ্ণধাৰ সমিতিখনে যত চেষ্টা কৰিছোঁ সেইখিনি আজি নেগেৰা নাম হ'ব আজি 3-4টা দল আহিব আৰু সেইসকলে আজি নেগেৰা নাম হয় জয়ন্ত মই য'ত চাকি বন্তি ভক্তসকল যথেষ্ট ভিৰ হৈছে মই তালৈ যাবলৈ চেষ্টা কৰিম মই তালৈ যাম যথেষ্ট ভক্তৰ সমাগম হৈছে মই তালৈ যাম আৰু সেইসমূহ দৃশ্য আমাৰ দৰ্শকক দেখুৱাম পোনে পোনে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্তসকল তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম কাৰণ এই আজি তিৰুভাৱ তিথিৰ দিনাখন বিভিন্নজনে আজি যথেষ্ট বন্ধ হৈছে সেইকাৰণে যথেষ্ট লোক সমাগম হৈছে আঠখেলীয়া নামঘৰত মই ইয়াৰ দৃশ্য দেখুৱাম আৰু খন্তেক সময়ৰ পিছতে ইয়াত কৃষিমন্ত্ৰী ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া ইয়াত উপস্থিত হ'ব আমি জানিব পাৰিছোঁ বিশেষ সূত্ৰে সেইকাৰণে আমি ইয়াত দেখুৱাম সমগ্ৰ দৃশ্যটো প্ৰথমতে দেখুৱাম যথেষ্ট ভক্ত ইয়াত সমাগম হৈছে ইয়াত যথেষ্ট ভক্তপ্ৰাণ ৰাইজ আহিছে ভিতৰলৈ সোমাই যাম মই এনেদৰে সমূহ দৃশ্যসমূহ দেখুৱাম জয়ন্ত মই ভিতৰলৈ সোমাই গৈছোঁ ভক্ত সমাগম হৈছে ইয়াত আৰু এয়া পৰিৱেশ আমাক দেখুৱাইছে আমাৰ সাংবাদিক আনমোল যাদৱে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰতো পুৱাৰে পৰা উখল মাখল পৰিৱেশ গুৰুজনাৰ তিৰুভাৱ তিথি উপলক্ষে বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্তিপ্ৰাণ ৰাইজ ধূপ দীপ নৈবেদ্যৰে এক আধ্যাত্মিক পৰিৱেশ আৰু এই ভক্তিৰসত গদগদ হৈছে আই বাপ ভকত বৈষ্ণৱসকলো আনমোল বিদায় জনাম এইখিনি মুহূৰ্তত পৰৱৰ্তী সময়ত আমি পুনৰ আহিম আপোনাৰ কাষলৈ
আৰু ইফালে বৰপেটা সত্ৰটো পুৱাৰে পুৰা নাম কীৰ্তনেৰে মুখৰ হৈ পৰিছে পৰিৱেশ আৰু বৰপেটা সত্ৰৰ এই পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক নিৰঞ্জন দাসে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰোভাৱ তিথি আৰু সমগ্ৰ অসমৰ লগতে বৰপেটা সত্ৰতো পালন কৰা হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰোভাৱ তিথি। এয়া হৈছে বৰপেটা সত্ৰ, মাধৱদেৱ স্থাপিত বৰপেটা সত্ৰ, গুৰুজনাৰ আজি তিৰোভাৱ তিথি আৰু গুৰুজনাৰ তিৰোভাৱ তিথি বৰপেটা সত্ৰত কীৰ্তন মহোৎসৱ হিচাপে পালন কৰা হয়। ৰাতিপুৱাৰ পৰাই যথেষ্ট সংখ্যক ভক্ত আহি সমাগত হৈছে আৰু ভক্তিপ্ৰাণ ৰাইজসকলো আহিছে। তেওঁলোকে যি ৰাতিপুৱাৰ পৰাই নাম প্ৰসংগ আৰম্ভ কৰিছিল, প্ৰথমতে আইসকলে নাম প্ৰসংগ কৰিছিল, তাৰপিছত বাপুসকলৰ এয়া নাম প্ৰসংগ আৰু সাতদিনীয়াকৈ পালন কৰা হৈছে বৰপেটা সত্ৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰোভাৱ তিথি কীৰ্তন মহোৎসৱ হিচাপে পালন কৰা হৈছে। আৰু মই এয়া মই দৃশ্য দেখুৱাইছোঁ, এয়া বৰপেটা সত্ৰৰ দৃশ্য। এনেধৰণে ৰাতিপুৱাৰ পৰাই ভক্তিপ্ৰাণ ৰাইজ আহিছে আৰু তেওঁলোকে নাম প্ৰসংগ আৰম্ভ কৰিছে। পুৱাৰ ভাগত আইসকলে নাম প্ৰসংগ কৰিছিল, তাৰপিছতে এতিয়া বাপুসকলে নাম প্ৰসংগ আৰম্ভ কৰিছে আৰু এনেধৰণে বৰপেটা সত্ৰৰ লগতে বৰপেটা সত্ৰৰ আশে পাশে যিকেইখন সত্ৰ আছে, বাৰাজী সত্ৰ, সুন্দৰী দিয়া সত্ৰ, পাঁচবাউসী সত্ৰ আদি সকলো সত্ৰতে গুৰুজনাৰ এই যি তিৰোভাৱ তিথি, তিৰোভাৱ তিথি পালন কৰা হৈছে। এনেধৰণে তিৰোভাৱ তিথি পালন কৰি থকা হৈছে। আমি কিছু দৃশ্য দেখুৱাইছোঁ বৰপেটা সত্ৰৰ এয়া দৃশ্য। মহাপুৰুষজনে আমাৰ কৃষ্টি সংস্কৃতি সকলো দিব দিছে আৰু যোৱাকালিৰ পৰাই ইয়াত যি সোঁৱৰণী সভা আদি পতা হৈছে আৰু বিভিন্ন অঞ্চলত যি কুঁৱৰিছে, গুৰুজনা কুঁৱৰিছে আৰু এনেধৰণে বৰপেটা সত্ৰতো ৰাতিপুৱাৰ পৰাই নাম প্ৰসংগ কৰি মুখৰিত হৈ পৰিছে। আৰু এনেদৰে গুৰুজনাৰ তিথি উপলক্ষে পুৱাৰে পৰা দেখিবলৈ পোৱা হ'ল সত্ৰ নামঘৰসমূহত এক ভক্তিময় তথা মায়াময় পৰিৱেশ। ৰঞ্জনজনাই উঠিছে ভক্তি ৰসেৰে। গুৰুজনাৰ সৃষ্ট অমৰ নাম প্ৰসংগসমূহকে আজিও ভক্তিপ্ৰাণ ৰাইজে তেওঁৰে পবিত্ৰ স্মৃতিত কণ্ঠ নিগৰাই আহিছে। আজি যেন ভক্তি ৰসত গদগদ হৈছে সকলো, সকলোতে একেই ছবি বিৰাজমান। তেজপুৰৰ কনাই বৰা চুবুৰীৰ ৰাজহুৱা নামঘৰতো গুৰুজনাৰ তিথি উপলক্ষে এনেদৰে নাম জুৰিলে এইসকল ভক্তিপ্ৰাণ ৰাইজে। আগবঢ়াম আমাৰ সাংবাদিক হেমন্ত নাথৰ ৰিপৰ্ট। ভক্তি ৰসৰে এতিয়া গদগদ অসমৰ প্ৰতিটো নামঘৰ সত্ৰ, কিয়নো আজি গুৰুজনাৰ তিথি আৰু এই তিথি উপলক্ষে তেজপুৰৰ বেচেৰিয়া কণাৰবৰা চুবুৰী এই নামঘৰতো দেখা গ'ল এক সুন্দৰ পৰিৱেশ। আয়তীসকলে নাম ধৰিছে আৰু ঠিক সমান্তৰালভাৱে এয়া নাম প্ৰসংগ চলি আছে। আমি পৰিৱেশ দেখুৱাইছোঁ কণাৰবৰা চুবুৰী বামুণী জানৰ এইটো অতি পুৰণি সমূহীয়া নামঘৰ আৰু এই নামঘৰ প্ৰাংগণতে গুৰুজনাৰ তিথি উপলক্ষে এইসকল আয়তীয়ে নাম জোৰা পৰিলক্ষিত হৈছে। আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আজি গুৰুজনাৰ তিথি উপলক্ষে পৰিৱেশ দেখুৱাইছোঁ আৰু আমি নাম প্ৰসংগৰ মাজলৈ লৈ যাব বিচাৰিছোঁ।
গুড মর্নিং 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ। বাপিত কৰে জুইত আৰু কথম্পি ৰক্ষা পৰে বৰাজল চকৰ আন আন দোকান পোহাৰ। প্ৰায় এঘাৰটামান বজাত আমি ঘৰতে শুই আছিলোঁ। আচলতে শুই থকা অৱস্থাত যেতিয়া এটা হাল্লা চিল্লা এটাৰ শব্দ পাওঁ, তেতিয়া আমি চকলৈ আহোঁ। বৰাজল চকলৈ আহোঁতে আমি বহুত মানুহৰ সমাগম দেখা পাওঁ আৰু আমি এটা প্ৰকাণ্ড জুয়ে কুৰা দেখা পাওঁ এখন দোকানৰ ভিতৰত। এতিয়া জুইটো কিহৰ পৰা কেনেকৈ আৱিৰ্ভাৱ হ'ল সেই কথাটো আচলতে জানিব পৰা হোৱা নাই। এতিয়া আমি জনাত এইখন চাহ দোকান আছিল বৰাজল বাসিন্দা পালাংদি চুবুৰীৰ। ডিব্ৰুগড়ত চাইবাৰ অপৰাধৰ বলি এটি পৰিয়াল ফোন কৰি হৰলুকি কৰিলে 16 লাখ টকা। অৱশ্যে আৰক্ষীয়ে তৎপৰতাৰে প্ৰায় 10 লাখ টকা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ডিব্ৰুগড়ৰ শ্মশানপাৰা দম্পতি চিপ্ৰা চক্ৰৱৰ্তী আৰু সঞ্জীৱ চক্ৰৱৰ্তীলৈ অহা এটা অচিনাকি ফোনে বেংক একাউণ্টৰ পৰা হৰলুকি কৰিলে 16 লাখকৈ টকা। অৱসৰপ্ৰাপ্ত বি এছ এন এলৰ কৰ্মচাৰী চিপ্ৰা চক্ৰৱৰ্তীলৈ যোৱা 24 আগষ্টত বেংকৰ পৰা ফোন কৰা বুলি কৈ অচিনাকি ফোন নম্বৰৰ পৰা আহে এটা ফোন। মহিলাগৰাকীলৈ প্ৰেৰণ কৰা অ' টি পি নম্বৰত ক্লিক কৰাৰ পাছতে হঠাৎ নোহোৱা হয় 12 লাখ টকা আৰু ইয়াৰ পাছতে 25 আগষ্টত পুনৰ 4 লাখ টকা হঠাৎ বেংক একাউণ্টৰ পৰা হৰলুকি হয়। এই ঘটনাৰ পাছতে পৰিয়ালটোৱে আৰক্ষীৰ কাষ চাপে লগতে 1930 এই নম্বৰত কল কৰি অভিযোগ দাখিল কৰে। লগে লগে ডিব্ৰুগড় আৰক্ষীৰ তৎপৰতাৰে 10 লাখ 30 হাজাৰ টকা চাইবাৰ অপৰাধীৰ কবলৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক বিতুল চেতিয়াৰ তত্বাৱধানত বৰ্তমান অব্যাহত আছে এই ঘটনাৰ তদন্ত। কৈছোঁ বুলি মেনেজাৰে কৈছোঁ বুলি টেলিফোন কৰিলে, কৰি বেলেগ মানুহ এটাক দি দিলে, যেনে বেংগলীত কৈছে, বেংগলীত কৈছে গৈ কৈছে যে আপোনাৰ চেকটো ক্লিয়াৰ হোৱা নাই, আপুনি এটা মেছেজ পঠাইছোঁ, আপুনি অ' টি পিটো দিয়ক। মই কৈছোঁ মই মোকতো বেংকৰ পৰা এছ বি আই লাইফৰ পৰা কৈছে যে মই চেকটো ইছ্যু কৰিছোঁ, এইটো ক'লে হৈ যাব, নহয় আপোনাৰ অ' টি পি লাগিব। এই এনেকুৱা কৰি কৰি আকৌ মাজে মাজে মানে সি অ' টি পি লৈয়ে আছে, দুঘণ্টা মোক আমনি কৰিছে তেনেকৈ। তাৰপিছত মোক মানে যেতিয়া মই গালি পাৰি থলোঁ যেতিয়া মিষ্টাৰে কৈছে তেখেতলৈ এটা বেংকৰ পৰা কৰিছোঁ বুলি এটা ফোন কল আহিলে। তেখেতে ইমান সিমান ধৰিব নোৱাৰিলে, ধৰিব নোৱাৰি তেখেতৰ অ' টি পি আৰু পাছত শ্বেয়াৰ কৰিবলগীয়া এটা তেওঁক মানে কনভিন্স কৰালে। কৰাৰ পাছত তেওঁ লগে লগে আমাৰ যিটো 1930 আছে প্ৰথম পৰ্যায়ৰ হেল্পলাইন তাত খবৰ দিলে আৰু থানাটো খবৰ দিলে আৰু তেওঁলোকৰ ইতিমধ্যে তেওঁলোকৰ যিখিনি পইচা গৈছে সৰহভাগ পইচা ইতিমধ্যে চিজ কৰি দিয়া হৈছে। উত্তৰ গুৱাহাটীৰ ভেটামুখ নয়নপাৰাত সংঘটিত যুৱতী হত্যাকাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ। উত্তৰ প্ৰদেশৰ কানপুৰত গ্ৰেপ্তাৰ হত্যাকাৰী আনন্দ ওৰফে পি কেক। উত্তৰ গুৱাহাটীৰ গৌৰীপুৰ আৰক্ষী চকীৰ এটা 3-জনীয়া দলে অভিযান চলাই আটক কৰে হত্যাকাৰী আনন্দক। অভিযানকাৰী দলটোৰ নেতৃত্বত আছিল উত্তৰ গুৱাহাটীৰ গৌৰীপুৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া দিলীপ নাথ হাজৰিকাই। মূল অভিযুক্ত আনন্দে বিহাৰৰ দীপু কুমাৰৰ সহযোগত ধৰ্ষণ কৰি হত্যা কৰিছিল নগাঁৱৰ আস্মিনা খাতুনক। স্বাধীনতা দিৱসৰ নিশা পোহৰলৈ আহিছিল এই লোমহৰ্ষক হত্যাকাণ্ড। আমি জনাই আহিছোঁ আজি যোগৰ গুৰু শ্ৰীমন্ত শংকৰদেৱৰ 554 সংখ্যক তিৰুভাৱ তিথি ৰাজ্যৰ ক'ত কেনেদৰে আয়োজন কৰা হৈছে। ৰাজ্যৰ বিভিন্ন সত্ৰ নামঘৰৰ লগতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাটো পুৱাৰে পৰা বিৰাজ কৰিছে আধ্যাত্মিক পৰিৱেশ। হৰিনামৰ অমল ধ্বনিৰে মুখৰিত হৈছে আকাশ বতাহ। বটদ্ৰৱা থানত গুৰুজনাৰ তিৰুভাৱ তিথি উৎসৱটি গুৰু কীৰ্তন নামেৰে দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছে। আজি পুৱাৰে পৰা ভকত বৈষ্ণৱ আই মাতৃসকলে সমগ্ৰ সত্ৰ প্ৰদক্ষিণ কৰি উষা কীৰ্তন কৰা পৰিৱেশে সুন্দৰ বাতাৱৰণৰ সৃষ্টি কৰিছে। Thank you.
ইয়াৰে সৈতে গুড মৰ্ণিং 18ৰ পৰা বিদায় লৈছো। খন্তেক বাণিজ্যিক বিৰতিৰ পিছতে চাওক লাইভ আৱাৰ। নমস্কাৰ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ।